দুটা পইণ্টলৈ স্বাগতম। মই দীক্ষিত শৰ্মা। দুটা পইণ্টত আজি মোৰ লগত উপস্থিত আছে সদ্য অসম জাতীয়তা অসম জাতীয় পৰিষদ ত্যাগ কৰা চিত্তৰঞ্জন বসুমতাৰী। চিত্তৰঞ্জন বসুমতাৰী, দুটা পইণ্টলৈ আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ। কিছু বিষয় আছে, আপুনি ইতিমধ্যে অসম জাতীয় পৰিষদ ত্যাগ কৰিছে। আপোনাৰ ত্যাগৰ পিছত বহু ঘটনা ইতিমধ্যে চৰ্চা চলি আছে আৰু এই সমগ্ৰ বিষয়ত আমি আপোনালোকৰ কথা পাতিম। সেই কথাসমূহ পতাৰ পূৰ্বে মোৰ এটা আপোনালৈ অনুৰোধ বিনম্ৰ, এই বিষয়সমূহত যিমান পাৰে সিমান যাতে আপুনি স্পষ্টতাৰ উত্তৰ দিয়ে, যিমান পাৰে সিমান যাতে স্পষ্টতাৰ উত্তৰ দিয়ে। বৰ্তমান মোৰ লগত আছে, হাতত আছে সেই পত্ৰখন। এইখন হ'ল চিত্তৰঞ্জন বসুমতাৰীয়ে পদত্যাগ কৰাৰ যিখন পত্ৰ। আপোনাৰ পদত্যাগ পত্ৰখন মোৰ হাতত বৰ্তমান বসুমতাৰী ডাঙৰীয়া আছে আৰু ইয়াত আপুনি অসম জাতীয় পৰিষদ কিয় ত্যাগ কৰিলে তাৰ বহু কাৰণ ইয়াত আপুনি উল্লেখ কৰিছে। আপুনি দ্বিতীয় পেৰাগ্ৰাফত যিটো আপোনাৰ পদত্যাগ পত্ৰ আছে তাত আপুনি আপোনাক এঘৰীয়া কৰাৰ অভিযোগ উত্থাপন কৰিছে, একাষৰীয়া কৰাৰ অভিযোগ উত্থাপন কৰিছে। আপোনাক জাতীয় পৰিষদত কোনে একাষৰীয়া কৰিলে, কোনে এঘৰীয়া কৰিলে? কাৰণ আপুনি 2021 চনৰ যি নিৰ্বাচন আছিলে, অসম জাতীয় পৰিষদৰ যি 80 বা 82 প্ৰাৰ্থী আছিলে তাৰ ভিতৰতে সৰ্বাধিক 56,000 ভোট লাভ কৰিছিল আপুনি ধেমাজিৰ পৰা। আৰু তাৰপাছত যদি আপুনি আজি দলটোত এঘৰীয়া হৈছে বা আপোনাক একাষৰীয়া কৰা হৈছে বুলি আপুনি অভিযোগ কৰিছে, কোন হয় সেইসকল? নাই, এই একাষৰীয়া যিটো বিষয় সেইটো কিছু সিদ্ধান্তৰ কথাটো মই কৈছোঁ, মানে দলে মোক একাষৰীয়া কৰা নাই, কিন্তু দলৰ কিছু সিদ্ধান্তৰ পৰা আপোনাক বিৰত ৰখা আছে বা আপোনাৰ লগত কনচাল্ট কৰা হৈছে। যিবিলাক সিদ্ধান্ত মোৰ সমৰ্থন নাথাকে সেই সিদ্ধান্তবিলাকত মই ক'ৰবাত নহয় ক'ৰবাত জনা নাই। নজনাৰ কাৰণে মই কৈছোঁ যে এই সিদ্ধান্তবিলাকত কিছুমান ক্ষেত্ৰত মোক একাষৰীয়া কৰিলে আৰু যিবিলাক সিদ্ধান্ত মই সমৰ্থন নকৰিলোহেঁতেন, গতিকে সেইবিলাক মানে সামগ্ৰিকভাৱে মই সামগ্ৰিকভাৱে এই বিষয়বিলাক যাতে এটা পুংখানুপুংখ এটা আলোচনা মজিয়াত আনিব লাগিছিল, কিন্তু হঠাতে হৈছে, মানে হঠাতে হৈছে, অবাঞ্ছিতভাৱে হৈছে আৰু খুব খৰতকীয়াকৈ হৈছে। তাৰ কাৰণে কিছু আমি দূৰদৰ্শিত আমি হিচাপে অলপ কথাবিলাক বিশ্লেষণ কৰি চাব লাগিছিল, সেইবিলাক নহ'ল। গতিকে যিয়ে নহওক মই এই বিষয়বিলাক ইমান উত্থাপন কৰি থাকিবলৈ বিচৰা নাই। কেনেধৰণৰ বিষয় আছিল সেইটো? ষ্ট্ৰেটেজিকেল আছিল নে আভ্যন্তৰীণ বিষয় নে কেনেকুৱা ধৰণৰ বিষয় আছিল সেইবোৰ? নাই, আভ্যন্তৰীণ বিষয়ো আছে, কিছু বুজাবুজি যেনিবা ৰাজনৈতিক ৰাষ্ট্ৰীয় ৰাজনৈতিক লগত বুজাবুজি কৰাটো কেনেধৰণৰ হ'ব লাগিছিল, এইবিলাক টেকটিকেলিও হ'ব পাৰিলেহেঁতেন, মই হ'ব নোৱাৰে বুলি কোৱা নাই, কিন্তু এইবিলাক টেকটিকেলিও হ'ব পাৰিলেহেঁতেন যে ৰাইজে যিহেতু আমাক বেলেগ ধৰণে এটা জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমাক আগবঢ়াই দিছে, সেই বিষয়বিলাকত আমি হঠাতে আমি কংগ্ৰেছৰ লগত বুজাবুজি কৰা কথাটো কিমান গ্ৰহণযোগ্যতা আছে এইটো ইতিমধ্যে আমি গম পাইছোঁ যে ৰাইজে গ্ৰহণ কৰা নাই। তাৰ লগে লগে কংগ্ৰেছৰ লগত ঠিক আছে, কিবা ৰাজনৈতিক প্ৰেক্ষাপটৰ কাৰণে, ৰাজনৈতিক পৰিস্থিতিৰ কাৰণে আমি যদি বুজাবুজি কৰিবলগীয়া হয় তেতিয়াহ'লে নিশ্চয় আমি টেকনিকেলি কিবা ভিতৰৰভাৱেও আমি বুজাবুজি কৰিবলৈ আগবাঢ়িব পাৰিলেহেঁতেন, কিন্তু সেইটো নকৰি আমি খুব মুকলিভাৱে মুকলিমূৰীয়াকৈ হ'ল। হঠাৎ ছমাহৰ ভিতৰত আমাৰ কথাবিলাক সলনি হ'ল, এই কথাবিলাকৰ কাৰণে এই কথাবিলাকত অলপ আৰু বিবেচনা কৰিবলগীয়া আছিল মোৰ অনুভৱ হয়। গতিকে এইখিনি যাতে ভৱিষ্যতে নহয় তাৰ কাৰণে মই আহ্বান জনাইছোঁ। তাৰমানে আপুনি কৈছে যে ৰাষ্ট্ৰীয়তাবাদী বা ৰাষ্ট্ৰীয় দলৰ ক্ষেত্ৰত অসম জাতীয় পৰিষদৰ এটা সিদ্ধান্ত আছিল যে তেওঁলোকে ৰাষ্ট্ৰীয় দলৰ লগত নাযায় বা তেওঁলোকে বুজাবুজি নকৰে। এই ঘটনা প্ৰক্ৰিয়াই আপোনাক ক'ৰবাত নহয় ক'ৰবাত আপোনাক এই সিদ্ধান্ত ল'বলৈ বাধ্য কৰিলে নেকি? অলৰেডি ডিচাইডেড ডিচিশ্যন হৈছে। ঠিক আছে, ৰাজনীতি কিছুমান পৰিৱেশ পৰিস্থিতিৰ মাজত ৰাজনীতিটো সকলো সম্ভৱ হ'ব পাৰে, কিন্তু এই বিষয়টো আৰু অলপ পুংখানুপুংখভাৱে ভিতৰিভাৱে আমি আলোচনা কৰি আৰু বেলেগ পৰ্যায়ত আমি লৈ যাব পাৰিলেহেঁতেন, কিন্তু সেইটো নোহোৱাৰ কাৰণে মোৰ অলপ আপত্তি থাকে। তাৰমানে মই যিখিনি আপোনাৰ কথাৰ পৰা অনুভৱ কৰিব পাৰিছোঁ, মই বুজি পাব পাৰিছোঁ, তাৰমানে দলত একাংশ ভিতৰত মানুহ আছে নেকি যি গোটেই দলটোৰ বা নীতি নিৰ্ধাৰণৰ সমগ্ৰ বিষয়টো এটা হাইজেক কৰি লৈছে, হয় নেকি? মই কৈছো মই তাৰে ভিতৰত ময়ো এজন, ময়ো এগৰাকী, মানে কিন্তু কেজনমান আছে নেকি? কেজনমান মানে এটা পলিটিকেল এফেয়াৰ্চ কমিটি আছে, তাত কোনোবা আপত্তিও কৰিছে, ময়ো আপত্তি কৰিছোঁ, তেনেকৈ হৈছে, কিন্তু তাৰ আগতে অলৰেডি মানে ডিচিশ্যন লৈ থৈছে। লৈ থোৱাৰ পাছত এই বিষয়টো কেনেকৈ আগবঢ়াই নিব লাগে সেইটো তাতে আমি অংশীদাৰ হৈছোঁ, কিন্তু আগতে যিহেতু আমি বুজাবুজি কৰিম সেই সিদ্ধান্তটোত অহাৰ আগত আমি কোনো ধৰণৰ আলোচনা নকৰাকৈ মুঠতে সিদ্ধান্ত লৈছে, তাৰমানে তাৰ পাছতে বিষয়টো আমি আগবঢ়াই নিয়াত আমি সহযোগ কৰিবলৈ বাধ্য হৈছোঁ। তাৰমানে ৰাষ্ট্ৰীয় ৰাজনীতিৰ দলৰ লগত কেনেধৰণে যাব সেই বিষয়টো সিদ্ধান্ত লোৱাৰ পাছতহে আপোনালোকক জনোৱা হ'ল বা আপুনি গম পালে? হয়, সেইটো স্পষ্ট, সেইখিনি সময়ত তাৰমানে আপোনালোকৰ লগত সিদ্ধান্ত লোৱাৰ আগতে যোগাযোগ কৰা হোৱা নাছিল বা কথা পতা নাছিল? কথা পতা হোৱা নাই, এইটো আগতীয়াকৈ অলপ কথা পাতিলোঁ, আমি এনেকৈ চিন্তা কৰিছোঁ যাম নে নাযাম বা এইটো আমি
বুজাবুজি করিম নে নকরিম সেই কথাবিলাক আগতেকে অলপ পর্যালোচনা করাটো প্রয়োজন আছে আর অকল মূরপর লব লাগিলে সেটা কোয়া নাই মানে বিভিন্ন আমার বৌদ্ধিক মহল আছে বিভিন্ন রাজনীতিবিদ আছে বা আমাক মানে জন্ম দিয়া সংগঠন সকলো আছে বা রাইজও আছে এটা নিশ্চয় এটা পরামর্শ লওয়া উচিত আছিল কিন্তু যিয়ে নক রাজনীতিত সকলো সম্ভব হব পারে ঠিক আছে আমি বুঝাবুঝিলে আহিম সেই বুঝাবুঝিটো কেনে ধরনের হওয়াটা উচিত বা বুঝাবুঝি হওয়ার পর আমি কেনেকে আগবাড়িম সেইবিলাক কথাও অল্প কিছু পর্যায়ক্রম আলোচনা করব লাগিছিল হয় কোন হয় সেই সকল না সেটা সামগ্রিকভাবে হয়েছে মই কাকো মানে আঙুলিত মানে টুয়াই পেলে আমি কাকো কব বিচার নাই স্পষ্টভাবে মই কইছোঁ এই কথাবিলাক যে চিঠির মই উল্লেখ করেছো কিন্তু এই বিতর্চত যা এই বিশৃঙ্খলতা সেই বিশৃঙ্খলতা নিশ্চয় দূর করবলে কারণে সক্ষম হবো হয় আপনার যখন আপনি পদত্যাগ পত্র দিছে এখন দীঘলিয়া দুই পৃষ্ঠার এখন দীঘলিয়া পদত্যাগ পত্র তার আপনি কা আন্দোলনের কথা আনিছে বা কার প্রসঙ্গ আনিছে নাগরিকত্ব সংশোধনী আইনের প্রসঙ্গ আর জয় কইছে যে তার যরণের মই যদি একেবারে শব্দটো কওঁ যে বাস্তবমুখী পদক্ষেপ গ্রহণ করব লাগিছিল অসমৰ অসম চুক্তিকে ধৰি আন আন মূল বিষয়সমূহলৈ চৰকাৰক চৰকাৰে কৰি অহা সদিচ্ছাৰ অভাব আৰু অবহেলাৰ প্ৰতিবাদ জনমত গঠন কৰি ৰাইজক নেতৃত্ব প্ৰদান কৰিব লাগিছিল এনে সময়তে শাসকীয় পক্ষই ভৱিষ্যতে কৰিব বিচৰা অসম বিৰোধী আৰু জনবিৰোধী সিদ্ধান্তসমূহক ৰাজনৈতিক সংগ্ৰামৰ জৰিয়তে কেনেকৈ প্ৰতিৰোধ কৰিব তাকো এক দৃশ্যমান প্রতিচ্ছবি দাঙি ধরবলে সক্ষম হব লাগিছিল তারমানে নহল নেকি না সেইটোয়ে আমি কবাত নয় কবাত আমি ফেলার হয়েছি ক্ষেত্রে তারমানে আমি যেহেতু কা আন্দোলনের পটভূমিত জন্ম হয়েছো দুটা মাতৃ সংগঠন সদৌ ছাত্র সন্থা আর জাতীয়তাবাদী যুব ছাত্র পরিষদ আমাক জন্ম দিছে এতিয়া কথাটো হল এই কা বিষয়টো যেহেতু ইয়ার গৃহীত করে দিলে গৃহীত করার পাছত রাইজেই কাটোতো কোনো মানি লওয়া নাই সেই মানি নলওয়া বিষয়টুক লৈ আমি কাটুক লৈ আকৌ রাইজের মাজত কেনেকৈ জনমত গঠন করি সরকারে সরকার বেলেগ আছে সমর্থন আমাক সমর্থন নিদে সমর্থন নিদিলে রাইজে সেই সময় কিন্তু রাইজে তো কাটোতো মানি লওয়া নাই কিন্তু সেই কাটো বিষয়টুকে লৈ আমি পুনর্বার জনমত গঠন করি পুনর্বার আমি যেটা রাজনৈতিক সংগ্রামর জড়িয়ে সমাধান করব পড়া যে ব্যবস্থা আমি মানে কি কয় এই কার্যব্যবস্থা লব লাগছিল কিন্তু সেই মানে আমি সময়মতে আমি সেইবিলাক লব পারা নাই গতি সময় রাইজে বিচারিছে যে এই কাটো বিষয়টুক আমি মানি লওয়া নাই কাটো বিষয়টুক মাত মাতি জন্ম হওয়া দলটো যদি কাটো বিষয়টো মানে মাত নামাতে তো রাইজে নয় কোবাত নয় কোবাত যেটো মূল উদ্দেশ্যক লৈছিল সেই মূল উদ্দেশ্যতে কোবাত নয় কোবাত পাহৰি পেলাইছে পাহৰি মানে কথাটো কথাবিলাক আলোচনা হৈছে কিন্তু হেতু প্রায়োরিটি লিষ্টত নাই আগবঢ়াই নিয়াত যেনে ধৰণৰ আমি এটা ব্যৱস্থা লব লাগিছিল মুঠতে আন্দোলনমুখী হোক বা রাইজর মাজত যাবলৈ কারণে বা রাইজর মাজত ঘরে ঘরে গৈ আমি জনমত গঠন করবর কারণে সেটা আমার কোনো ধরনের মানে কার্যসূচী রখা নহল সেটা কিয় হল বলে আপনি ভাবিছে কি কি দেখিছেন আপনি প্রত্যাহ্বান তো ঢের আছে প্রত্যাহ্বানও আছে বাৰু এইবিলাক নিয়ার ক্ষেত্রত রাইজর মাজত যাওয়ার ক্ষেত্রত মই নিজরে অসুবিধা হয়েছে যে ধেমাজি নিচিনা ঠাইত ইমান ভূত পোৱাৰ পাছত রাইজর ইমান মরম পোৱাৰ পাছত ময়ো ধেমাজিলৈ যাব পৰা নাই মাজুলীতো ইমান ভূত পোৱাৰ পাছত রাইজর পুনৰবাৰ যাব পৰা নাই তেনেকুৱা এটা বেলেগ বেলেগ ধরনের প্রত্যাহ্বানও আছে রাজনীতি কিন্তু তৎসত্ত্বেও যে মই ভাবো যে যদি আমার দলে অলপ মনোযোগ দিয়া হলে নিশ্চয় এই বিষয়বিলাকৰ কারণে আমি রাইজর মাজত ঘরে ঘরে গৈ কলেও আমি কার বিষয়টো আকৌ পুনৰবাৰ রাইজক কব পাইলোতেন নিশ্চয় রাইজে আমাক আকোৱালি ললেতেন বা কার বিরুদ্ধে রাইজে থিয় দিলেতেন তেতিয়া সেই জনমত গঠনত কৰবাত নহয় কৰবাত যি সক্রিয় ভূমিকা লব লাগিছিল সেইটো লোৱা নাই বুলি আপুনি কব বিচাৰিছে লোৱা নাই নিশ্চয় ভবিষ্যতে লব কিন্তু সেই সময়ত এই এই দেড় বছর সময়ত আমি যি পর্যায়ত নিব লাগিছিল বিষয়টো সেই পর্যায়ে আমি নিবলৈ সক্ষম হওয়া নাই বিভিন্ন প্রত্যাহ্বান আছে দেই মই একেবারে সেটো কোৱা নাই যে আমি কৰিবই লাগিব কিন্তু তথাপিও কিন্তু প্রত্যাহ্বান পাছত এটা সদিচ্ছা থাকিব সদিচ্ছাটো আছে মনত আছে কিন্তু কার্যক্ষেত্রত আমি আগবাঢ়ি যোৱা নাই মানে একশনত অহা নাই একশনত অহা নাই গতিকে মানে এই প্ল্যান অফ একশনটো নিশ্চয় আমার থাকিব লাগিছিল যে আমি কেনেকৈ মানুহৰ মাজত এইখিনি বিষয়টো লৈ গৈ থাকো সেইটো অলপ নাই ক'ৰবাত ক'ৰবাত লেপছ আছে ক'ৰবাত লেপছ আছে তাৰমানে ৰণকৌশল প্ৰস্তুত কৰাত ক'ৰবাত নহয় ক'ৰবাত আপুনি দেখা পাইছে যে লেপছ আছে হয় এতিয়া মোৰ আপোনালৈ প্ৰশ্ন হ'ল যে আপুনি দুটাকৈ নিৰ্বাচন খেলিলে 2021ৰ বিধানসভা নিৰ্বাচন ধেমাজিত খেলিলে আৰু 56,000 ভোট আপুনি পালে মাজুলীৰ উপ নিৰ্বাচন আপুনি খেলিলে আৰু মোৰ যদি ভুল হোৱা নাই প্ৰায় 25,000 ওচৰাচৰি আপুনি ভোট পালে 25,000 ভোট আপুনি পালে 101 ভোট পালে সৰু সুৰা ভোট নহয় মাজুলী হেন জেগাত সেইটো এটা ভাল ভোটেই 25,000 ভোট পালে তাৰপাছত আপুনি সেই দলটো এৰিলে যোনটো দলক আপুনি মানে আপুনি তাৰপৰা সেই দুটা নিৰ্বাচন খেলিছে এটা পদত্যাগ কৰাৰ পাছত
বিজেপিত যাব, কংগ্রেসত যাব, এজিপিত যাব, নে আম আদমি পার্টিত যাব? মই ইতিমধ্যে কোনো ধরনের রাজনৈতিক সিদ্ধান্ত লওয়া নাই। মই অসম জাতীয় পরিষদক খুব আন্তরিকতাৰে আমি দলত সেৱা আগবঢ়াইছিলোঁ আৰু যেহেতু মই জাতীয়তাবাদী ব্যক্তি, মোৰ গোটেই 23 বছৰীয়া সদৌ অসম ছাত্র সন্থাত মই কাম কৰিছোঁ। তাৰ লগে লগে মোৰ ঘৰৰ পৰিৱেশো তেনেকুৱা জাতীয়তাবাদী শিবিৰৰ। তাৰ লগে লগে জাতীয়তাবাদ মই আছিলোঁৱেই আৰু এতিয়াও আছোঁ আৰু ভৱিষ্যতেও জাতীয়তাবাদ ধ্যান ধাৰণাই আমি কাম কাজ কৰিবলৈ কাৰণে সদায় সদায় প্ৰস্তুত হৈ থাকিছোঁ। আৰু এতিয়া কথাটো হ'ল ৰাজনীতিৰ ক্ষেত্ৰত আমি কাম কৰি ভাল পোৱা মানুহ, কাম কৰিব পালে আমাৰ ভাল লাগে। গতিকে কাম কৰাৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত চাৰিওফালে এটা প্ৰত্যাহ্বান দেখিছোঁ, সেইবিলাক আমি পৰ্যায়ক্ৰমে আমি পুংখানুপুংখভাৱে আলোচনা কৰি যদি কাম কৰিবলৈ সুবিধা পালোঁ নিশ্চয় ভাল লাগিলহেঁতেন। কিন্তু কামো নাই, আকৌ নিজৰ ব্যক্তিগত কিছুমান প্ৰত্যাহ্বানো আছে, এইবিলাক কথা মই ৰাজহুৱা কৰিব বিচৰা নাই। গতিকে চাৰিওফালে এটা প্ৰত্যাহ্বানৰ মাজত যদি কামো নাথাকে তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত আমি ভৱিষ্যত দিনত কেনেকৈ আমি ৰাজনীতিৰ বাবে আমি প্ৰতিষ্ঠা কৰিব পাৰিম, যে আমাৰ আইডিঅলজিটোৱে হওক বা আমাৰ আদৰ্শই কেনেকৈ প্ৰতিষ্ঠা কৰিম, বা ৰাইজক ৰাইজে যি বিচাৰি যে সেই কামবিলাক আমি কেনেকৈ কাম কাজবিলাক আগবঢ়াই নিম, সেই কথাবিলাক ক'ৰবাত নহয় ক'ৰবাত মানে বাধাগ্ৰস্ত হ'ব। গতিকে মই ভাবোঁ যে মই ৰাজনীতিকভাৱে চেষ্টা কৰিছিলোঁ, জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিবলৈ কাৰণে চেষ্টা কৰিছিলোঁ, যিমান পাৰে যুঁজিলোঁ, যুঁজাৰ পাছত এতিয়াও হাৰ মানা নাই। নিশ্চয় মই জাতীয়তাবাদ প্ৰতিষ্ঠা কৰাৰ ছাত্ৰত মই ক'ৰবাত নহয় ক'ৰবাত মই অৰিহণা যোগাম। কিন্তু কথাটো হ'ল মই দলে যাতে এই ভুলবিলাক আঁতৰাই তেওঁলোকে ভালকৈ পৰ্যায়ক্ৰমে সময় সাপেক্ষে যিবিলাক কাৰ্যসূচী ল'বলগীয়া আছে, যি কাম কাজ কৰিবলৈ আহিবলৈ নিশ্চয় কৰি পেলাই তেওঁলোকে ভৱিষ্যতে আগবাঢ়িব। গতিকে এই ক্ষেত্ৰত মই অলপমান অলপ ৰেষ্ট ল'ব বিচাৰিছোঁ, অৰাজনৈতিকভাৱে থাকিবলৈ বিচাৰিছোঁ, ৰাইজৰ ওচৰত আকৌ গৈ যে কেনেধৰণে কাম কাজ কৰিব লাগে, জাতীয়তাবাদটো কেনেকৈ প্ৰতিষ্ঠা কৰিব লাগে, সেই কথাবিলাকে মই আকৌ ক'ব বিচাৰিছোঁ। অৰাজনৈতিকভাৱে কম ৰাইজক, যদি ৰাইজে প্ৰয়োজন হিচাপে মোক বিচাৰে আৰু ময়ো ৰাইজৰ ওচৰত যাম, ৰাইজৰ পৰা শিকিবলগীয়া আছে, ৰাইজৰ পৰা শুনিবলগীয়া আছে, এই কথাখিনি মই ৰাইজৰ মাজত লৈ যাম যে নিশ্চয় আমি এইবিলাক যিবিলাক আমি প্ৰত্যাহ্বান সন্মুখীন জাতিটো, জাতিটো দুৰ্যোগপূৰ্ণ মুহূৰ্ত বুলিয়েই কৈ আছোঁ যে কা জাপি দিছে, অসম চুক্তি আজিলৈকে কোনো ধৰণৰ সমাধান হোৱা নাই, ৰূপায়ণ হোৱা নাই, তাৰ লগে লগে 6 নম্বৰ দফা বিশেষকৈ মানে সাংবিধানিক যিবিলাক ৰক্ষা মানে ৰক্ষা কবচ, আমাৰ খিলঞ্জীয়া মানুহৰ অধিকাৰ আৰু জাতি জনগোষ্ঠীৰ সমস্যাবিলাক আছেই, 6 জনগোষ্ঠী জনজাতিকৰণ বা জন এক্সিষ্টিং যিবিলাক ট্ৰাইবেল আছে তেওঁলোকৰো বহুত সমস্যা আছে, তেওঁলোকৰ আজি ট্ৰাইবেল বেল্ট এণ্ড ব্লক এৰিয়াবিলাক আজিও সুৰক্ষিত নহয়, গোটেই বাংলাদেশী হওক বা পুঁজিপুতি গোষ্ঠীয়ে আগ্ৰাহ কৰা আৰম্ভ কৰিছে, সেইবিলাকতো ইছ্যু আছে। গতিকে কিন্তু মোৰ প্ৰশ্নটো হ'ল যে এতিয়া ধৰণৰ এই মুহূৰ্তত যিটো বিজেপিৰ উত্থান, বিজেপিৰ যোৱা 7-8 বছৰৰ যিটো উত্থান আছে আৰু তেওঁলোকে যিটো ৰাষ্ট্ৰীয়তাবাদী চিন্তাধাৰাৰ কথা কৈ থাকে যে আঞ্চলিকতা নহয় ৰাষ্ট্ৰীয়তাবাদী চিন্তাধাৰাৰ মাজত থাকিব লাগে, আপুনি এজন জাতীয়তাবাদী শিবিৰ হিচাপে নেতা হিচাপে আপুনি এটা জাতীয়তাবাদী শিবিৰত সুদীৰ্ঘ আপুনি আপোনাৰ 2 দশকতকৈ অধিক সময় কটাইছে, তো তেনেকুৱা ক্ষেত্ৰত এই বিজেপিৰ যিটো স্থিতি বৰ্তমান দেখা পোৱা গৈছে বা বিজেপিৰ যিটো উত্থান আছে তাত জাতীয়তাবাদৰ বা আঞ্চলিকতাবাদৰ আপুনি কেনেকুৱা ধৰণৰ ভৱিষ্যত দেখা পাইছে? নাই, জাতীয়তাবাদটো কোনো এৰাই চলিব নোৱাৰে, কাৰণ বিজেপিও অসম গণ পৰিষদ দলটোক লৈহে তেওঁলোকে অসমৰ জাতীয়তাবাদ ধাৰাটোক সামৰি তেওঁলোকে ইয়াত সফল হ'বলৈ সক্ষম হৈছে। আৰু এতিয়া হ'ল অসম জাতীয় পৰিষদৰ সম্ভাৱনা নাই বুলি মই কেতিয়াও ক'ব নোৱাৰোঁ, সম্ভাৱনা আছে কিন্তু কাম কৰিব লাগিব, আৰু বহুত ৰিচাৰ্চফুল ব্যক্তিও আছে, আৰু লুৰিণজ্যোতি গগৈৰ দৰে এটা মানে স্পষ্টবাদী বা আপোচবিহীন বা সততাৰে কাম কৰা ব্যক্তিয়ে নেতৃত্ব দি আছে, নিশ্চয় কাম কাজ কৰিলে কিন্তু জাতীয়তাবাদৰ সম্ভাৱনা বহুত। কিন্তু অসমত যে জাতীয়তাবাদ বহুতা বিভক্ত হৈ পৰিছে, আঞ্চলিকতাবাদ বহুতা বিভক্ত, এতিয়া ধৰক যদি আপুনি চায় অসম গণ পৰিষদ আছিলে, জাতীয় পৰিষদ আহিলে, ৰাইজৰ দল আহিলে, তেওঁলোকে আঞ্চলিকতাবাদৰ কথাই কয়, এই 3টা বিভাগত আঞ্চলিকতাবাদ এক শক্তিশালী বিকল্প হ'ব পাৰেনে? আপুনিতো কৈছে বহুতা বিভক্ত, মই কৈছোঁ সৰ্ববহুতা বিভক্ত। আপোনাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ যিবিলাক আঞ্চলিক দল আছে তাৰ লগতে ৰাইজৰ দল আছে, গণ পৰিষদ আছে, তাৰপিছত আকৌ আপোনাৰ UPPL আছে, BPF আছে, গণশক্তি আছে, ৰাভাৰ আছে, তিৱাৰ আছে, আৰু সৰু সৰু মানে দেউৰী জনগোষ্ঠীৰো আছে বা কাৰ্বিৰো আছে, ডিমাচাৰো আছে, সৰ্ববহুতা বিভক্ত, মই ইয়াত উল্লেখ কৰিছোঁ চিঠিত, এই সৰ্ববহুতা বিভক্ত আঞ্চলিক দলবিলাকলৈতো কমন এজেণ্ডা আমাৰ থাকিব লাগিব, আৰু তেওঁলোকেও এটা সময়ত বুজি পাব যে জাতীয়তাবাদ অবিহনে দিল্লীৰ লগত যুঁজাটো বা দিল্লী আমাক গুৰুত্ব দিব বা আমাৰ অধিকাৰটো সুৰক্ষিত হ'ব তেওঁলোকেও বুজি পায়, কিন্তু উপায় নোহোৱাত ৰাষ্ট্ৰীয় দলৰ আগ্ৰাসন, যিটো আগ্ৰাসী মনোভাৱ, তেওঁলোকৰ মানে বাহুবল বা তেওঁলোকৰ ধনবলৰ জৰিয়তে আমাক গোটেই পণবন্দী কৰা,
সেই বিষয়টো এদিন নহয় এদিন তেওঁলোকে বুজিব গতিকে তাৰ কাৰণে আমি এটা হোমৱৰ্ক কৰিব লাগিব তাৰ কাৰণে কিছু আমি তেওঁলোকৰ লগত আলোচনা বিলোচনা কৰি তেখেতসকলক কেনেকৈ উমৈহতীয়া মঞ্চত আনিব পাৰি কাৰণ কিছু কমন এজেণ্ডা আমি ল'ব পাৰিব লাগিব কাৰণ বড়ো জনগোষ্ঠীৰ সমস্যাও আমি বুজি পাব লাগিব হৃদয়ংগম কৰিব লাগিব মিচিঙৰ সমস্যাও আমি হৃদয়ংগম কৰিব জানিব লাগিব কাৰ্বিৰ সমস্যাও আমি হৃদয়ংগম কৰিব জানিব লাগিব ছয় জনজাতিকৰণৰ বিষয়টোক লৈ আমি হৃদয়ংগম কৰিব জানিব লাগিব বা এক্সিষ্টিং ট্ৰাইবেলৰ যিবিলাক আজি বেল্ট এণ্ড ট্ৰাইবেল বেল্ট এণ্ড ব্লকবিলাক সুৰক্ষিত নহয় এই বিষয়বিলাক আমি হৃদয়ংগম কৰিব জানিব লাগিব চাহ জনগোষ্ঠীসকলৰ যিবিলাক সমস্যা বা ইয়াত বসবাস কৰা যিবিলাক মানে গোৰ্খাই হওক ভোজপুৰীয়ে হওক বা আমাৰ যিবিলাক মানে মাৰোৱাৰী হওক তেওঁলোকৰ কথাও আমি বুজি পাব লাগিব তেওঁলোকৰ লগত আমি পৰস্পৰে পৰস্পৰক আৰু খুব পুংখানুপুংখ আলোচনা কৰি তেওঁলোকে উমৈহতীয়াভাৱে অসমখনৰ কাৰণে এটা জাতীয়তা প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত তেওঁলোকে অৰিহণা কি দিব পাৰে তেওঁলোকৰ সমস্যাক আমি জাতীয়তাবাদৰ জৰিয়তে কেনেকৈ সমাধান কৰিব পাৰে সেই কাম উমৈহতীয়া প্লেটফৰ্ম এখন আনিব লাগিব আনি সেইটো ইনিচিয়েট কোনোবা নহয় কোনোবা আগভাগ ল'ব লাগিব কিন্তু সৰ্ববহুতা বিপক্ষে কি কাৰণত হৈ আছে আপুনি সকলোৱে জানে আমি সকলোৱে জানো যে বিজেপি আগ্ৰাহী মনোভাৱ তেওঁলোকৰ ধনুবল বাহুবল এই ক্ষেত্ৰত হৈ আছে তাৰ পাছতো আমি এটা যুঁজা মন লৈ যদি তেওঁলোকৰ লগত আমি কিছু কমন এজেণ্ডাত আহিব পাৰোঁ কমন প্লেটফৰ্মত আহিব পাৰোঁ নিশ্চয় সেই চেষ্টাটো আমি অব্যাহত ৰাখিব লাগিব এদিন নহয় মানে কিন্তু আপুনি আশাবাদীছে জাতীয়তাবাদৰ ভৱিষ্যত আছে আছে ভৱিষ্যত আছে জাতীয়তাবাদ পুনৰ জাতীয় পৰিষদলৈ উভতি যোৱাৰ কিবা সম্ভাৱনা মই এতিয়ালৈকে কোনো কাৰণত মই উঘৰি যোৱা কথাটো নাহে কাৰণ যিহেতু মই পদত্যাগ কৰাৰ পাছত মই এটা সিদ্ধান্ত এটা ভাবি চিন্তিয়ে মই সিদ্ধান্ত লৈছোঁ যিহেতু মই ঘূৰি যোৱা কথাটো কোনো কাৰণ নাই তেওঁলোকৰ ফালৰ পৰা আহ্বান দিছে তেওঁলোকে যোগাযোগ কৰিছে তেওঁলোকে ঘূৰি আহিব কৈছে বহুতে মোক আহ্বানো দিছে সকলোৱে কৈছে কিন্তু যিহেতু মই অৰাজনৈতিকভাৱে থকাৰ অলপমান সিদ্ধান্ত লৈছোঁ শান্তিকৈ মই থাকিবলৈ বিচাৰিছোঁ ৰাজনৈতিকভাৱে অলপ মুক্ত হৈ মই অলপ নিজকে অলপ সময় দিব বিচাৰিছোঁ মোৰ ঘৰত মই বহুত কম সময় দিছোঁ মই 25 বছৰত মই ঘৰত বহুত কম থাকিছোঁ বছৰ মই মানে 3 দিন 4 দিনে থকা হয় কেতিয়াবা মা অসুখলৈ যাওঁ দেউতা অসুখলৈ যাওঁ এতিয়া মই মাৰ লগত অলপ সময় কটাব বিচাৰিছোঁ দেউতাৰ লগত অলপ সময় কটাব বিচাৰিছোঁ গাঁৱৰ ডেকা ল'ৰা ছোৱালীবিলাকৰ লগত মই সময় কটাব বিচাৰিছোঁ ৰাইজৰ লগত অলপ সময় কটাব বিচাৰিছোঁ বা নিজকে অলপ সময় দি মই নিজাববীয়াকৈ কেনেকৈ ৰাইজক অলপ সজাগ কৰিব পাৰোঁ সেইটো মানে কেনেকৈ তেওঁলোকক সহায় কৰিব পাৰোঁ বা মোক যিবিলাকে ৰাজনীতিৰ ক্ষেত্ৰত যিবিলাকে সহায় কৰিলে তেওঁলোকৰ ভৱিষ্যতৰ কথাও মই লক্ষ্য ৰাখিব লাগিব গতিকে তেওঁলোকেও ৰাজনীতিভাৱে শক্তিশালী কৰিবৰ কাৰণে বা ৰাজনীতিভাৱে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰতো মই যেনেকৈ পাৰোঁ তেওঁলোকে জাতীয় পৰিষদত যদি আছে জাতীয় পৰিষদক মই কেনেকৈ তেওঁলোকক সহায় কৰিব পাৰোঁ সেইটো নিশ্চয় কাম কৰিব লাগিব গতিকে মই সেইটো অৰাজনীতিভাৱে কৰিম অৰাজনীতি সেই চিন্তাটো মই লৈ এইকেইদিন মই অলপমান ৰাজনীতিৰ পৰা অলপ বিৰত আছোঁ ঠিক আছে ধন্যবাদ চিত্তৰঞ্জন বসুমতাৰী ডাঙৰীয়া আপুনি আহিলে দুটা পইণ্টলৈ আহিলে আৰু খুব স্পষ্টতাৰে উত্তৰ দিলে এয়া আছিল চিত্তৰঞ্জন বসুমতাৰী স্পষ্টতাৰে সকলো কথা ক'লে দুটা পইণ্টৰ পৰা মই দীক্ষিত শৰ্মাই বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ